বন্ধুসকল আজিকালি হোৱাটছআপ ব্যৱহাৰ নকৰা কোনোই নাই সবেই হোৱাটছআপ ব্যৱহাৰ কৰে আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ হোৱাটছআপৰ কেইটামান গুৰুত্বপূৰ্ণ সেটিং বা কেইটামান গুৰুত্বপূৰ্ণ ফিচাৰ্স বুলি ক'ব পাৰে আৰু সেইকেইটা হয়তো আপোনালোকে এতিয়ালৈকে বহুতে নাজানে মই আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা কেইটামান গুৰুত্বপূৰ্ণ সেটিংস বা ফিচাৰ্স আপোনালোকে ভালদৰে ভিডিঅ'টো চাই থাকক আৰু যদি আপোনালোকে আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব সো বন্ধুসকল মই কবিৰ স্বাগতম জনাইছোঁ ভয়েস কবিৰ চেনেলৰ আন এটা নতুন ভিডিঅ'ত আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকক প্ৰথমতে দেখুৱাই দিওঁ ফিচাৰ্স কেইটা যে আপোনালোকে হয়তো হোৱাটছআপত কেতিয়াবা গেম খেলি থকা অৱস্থাত নিজৰ পাবজি হওক ফ্ৰী ফায়াৰ হওক যিকোনো গেম খেলি থকা অৱস্থাত বহুতে আপোনালোকক হোৱাটছআপত মেছেজ কৰে অথবা ভিডিঅ' কল কৰে ভিডিঅ' কল কৰি পেলাই আপোনালোকক ডিস্টাৰ্ব দিয়ে হয়তো আপোনালোকে ভালদৰে গেম খেলিব নোৱাৰে আৰু হয়তো আপোনালোকে বহুতে মোবাইলৰ ডু নট ডিস্টাৰ্ব বুলি এটা অপশ্যন আছে সেইটো আপোনালোকে অন কৰি ৰাখে সো আপোনালোকে কেনেকৈ নিজৰ ডু নট ডিস্টাৰ্ব মোড যিটো আছে মোবাইলৰ এইটো অন নকৰাকৈ হোৱাটছআপটো বন্ধ কৰি ৰাখি আপোনালোকে গেম খেলিব পাৰিব আৰামত সেইটো প্ৰথমতে জানি লওক আপোনালোকে এই হোৱাটছআপৰ লিংকটো মই ডেসক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ তাৰ পৰা গৈ আপোনালোকে সিম্পলি এই হোৱাটছআপটো ডাউনলোড কৰিব পাৰে বহুত মজাৰ হোৱাটছআপ আপোনালোকে তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব ডেসক্ৰিপশ্যন বক্সত লিংকটো থাকিব বন্ধুসকল মোৰ হোৱাটছআপটো আপোনালোকে ভালদৰে চাই লওক আপোনালোকৰ হোৱাটছআপৰ বহুতৰ লগত হয়তো মোৰ হোৱাটছআপটো নিমিলে মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা বেলেগ ধৰণৰ হোৱাটছআপ যিটো হোৱাটছআপত বহুত ধৰণৰ সেটিংস পাব আপোনালোকে প্ৰথমতে আপোনালোকে কৈ দিওঁ যদি আপোনালোকে কেতিয়াবা গেম খেলে আৰু গেম খেলি অৱস্থাত কোনোবাই আপোনালোকক ডিস্টাৰ্ব কৰে অথবা আপুনি সেইটো বহুতে মোবাইলৰ ডু নট ডিস্টাৰ্ব যেটো অপশ্যন আছে সেইটো অন কৰি গেম খেলে এতিয়া আপোনালোকে ডু নট ডিস্টাৰ্ব যেটো গেম অন কৰি ৰাখিলে কেতিয়াবা হয়তো আপোনালোকৰ কেতিয়াবা গুৰুত্বপূৰ্ণ কল মিছ হৈ যায় আপোনালোকে কি কৰিব পাৰিব ইয়াত হোৱাটছআপৰ মেছেজটো বন্ধ কৰাৰ কাৰণে আপোনালোকৰ হোৱাটছআপৰ মই লৈ আহিছোঁ এটা নতুন ফিচাৰ্স সো আপোনালোকে কি কৰিব পাৰিব হোৱাটছআপৰ আপোনালোকে মেছেজ বন্ধ কৰি ৰাখিব পাৰিব এইটো যেটো অপশ্যন দেখা পাইছে ইয়াত ক্লিক কৰি এই ফ্লাইট মোড যেটো অপশ্যন দেখা পাইছে ইয়াত ক্লিক কৰিলে আপোনালোকৰ এই মোডটো যেতিয়া অন হৈ যাব সব এই মোডটো অন হৈ যাব আৰু অন হৈ গলে ইয়াত কোনো ধৰণৰ মেছেজ দিলে মেছেজ ইয়াত আহি শেয়াৰ নহয় কোনেও মেছেজ দিব নোৱাৰে আপোনালোকক ইয়াত মেছেজ এইটো অন কৰি দিলে আকৌ আপোনালোকক মেছেজ দিব যিকোনো দিনে বিচাৰে তেও দিব পাৰিব আৰু এতিয়া আপোনালোকৰ কাৰণে লৈ আহিছোঁ দুই নম্বৰ এটা ফিচাৰ্সটো হৈছে যে ড্ৰাগ মোড হোৱাটছআপত আপোনালোকে কেনেকৈ ড্ৰাগ মোড কৰিব পাৰিব সো প্ৰথমতে আপোনালোকে জনাই দিওঁ যে আপোনালোকে হয়তো ৰাতি মোবাইল যেতিয়া টিপে তেতিয়া আপোনালোকৰ চকুত প্ৰবলেম হ'ব পাৰে আৰু চকুৰ প্ৰবলেম নোহোৱাৰ বাবে মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ হোৱাটছআপৰ আৰু এটা ফিচাৰ্স যেটো ড্ৰাগ মোড বুলি ক'ব পাৰি ৰাতি আপোনালোকৰ কাৰণে এইটো ভাল হ'ব আপোনালোকে গোটেই ৰাতি হোৱাটছআপ ইউজ কৰিব পাৰিব কোনো অসুবিধা নাই সো ইয়াত চাওক আপোনালোকৰ ইয়াত কাছি জুনৰ নিচিনা এটা অপশ্যন দেখা পাই আছে এই অপশ্যনটোত আপোনালোকে যেতিয়া ক্লিক কৰিব আৰু ওকে বাটনটোত যেতিয়া ক্লিক কৰি দিব আপোনালোকৰ হোৱাটছআপটো অটোমেটিকলি ড্ৰাগ মোড হৈ যাব সো আপোনালোকৰ হোৱাটছআপটো যেতিয়া ড্ৰাগ মোড হৈ যাব আপোনালোকে এইটো ড্ৰাগ মোডত চলাব পাৰিব কোনো অসুবিধা নাই আৰু ইয়াত চাব পাৰে আপোনালোকৰ ষ্টেটাছ হয়তো আপোনালোকে ক্লিক কৰি আনে আৰু মোৰ ইয়াত থকা ষ্টেটাছবোৰ কেনেকুৱা ইয়াতে ওপৰত আহি যায় এতিয়া ড্ৰাগ মোড কৰি দিলোঁ মোৰ যেটো আছে ড্ৰাগ মোড এতিয়া আপোনালোকে এইটো কেনেকৈ ডিসেবল কৰিব সেইটো কাৰণে আপোনালোকে ইয়াত যেটো বেলি দেখা পাই আছে সেই বেলিটোত ক্লিক কৰিব ওকে কৰিব আপোনালোকৰটো আগৰ মোডত আহি যাব এনেধৰণে কৰিব পাৰে আপোনালোকে নিজৰ হোৱাটছআপটো ড্ৰাগ মোড আৰু ইয়াত আপোনালোকে কৰিব আকৌ ফ্লাইট মোডো কৰিব পাৰে ফ্লাইট মোডটো অন কৰিব পাৰে কোনোবাই আপোনাক মেছেজ দিব নোৱাৰে কেতিয়াও দিব নোৱাৰে সো বন্ধুসকল আজিৰ কাৰণে দুটাই আছিল ই হোৱাটছআপৰ দুটা ফিচাৰ্স আৰু আপোনালোকক জনাই দিলোঁ যদি ভিডিঅ'টো অকনো ভাল পালে তেনে জনাব ভিডিঅ'টো কেনেকুৱা হৈছে আৰু মিলি আছোঁ অহা ভিডিঅ'ত তেতিয়ালৈকে বাই বাই টেক কেয়াৰ